মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথমটো খণ্ড, সমসাময়িক বিশ্বৰ ৰাজনীতি। এই খণ্ডৰ অন্তৰ্গত সাত নম্বৰ পাঠটি, তোমালোকৰ সাত নম্বৰ পাঠটিৰ নাম হৈছে সাম্প্ৰতিক বিশ্বত নিৰাপত্তা। ছাত্ৰ ছাত্ৰীসকল, আজি এই পাঠৰ কুৱেশ্যন এনচাৰসমূহ তোমালোকৰ ওচৰত লৈ আহিছোঁ। মই সেইকেইটা কুৱেশ্যনহে তোমালোকৰ ওচৰত লৈ আহিছোঁ যিকেইটা সততে হাই ছেকেণ্ডেৰী ফাইনেল এক্সামত আহি থকা দেখিবলৈ পোৱা যায়। তেনে ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ তোমালোকৰ ওচৰত লৈ আহিছোঁ। তেন্তে আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰ, প্ৰব্ৰজনকাৰী আৰু শৰণাৰ্থীৰ মাজত দুটা পাৰ্থক্য লিখা। এইটো তোমালোকৰ হাই ছেকেণ্ডেৰী ফাইনেল এক্সামত 2013 চনত আহিছিল, 2015 চনতো আহিছে, 2017 আৰু 2019 চনত আহিছে। গতিকে গম পাইছাই কুৱেশ্যনটো কিমান ইম্পৰ্টেণ্ট। উত্তৰ, প্ৰব্ৰজনকাৰী আৰু শৰণাৰ্থীৰ মাজত দুটা পাৰ্থক্য হ'ল, এক, প্ৰব্ৰজনকাৰীসকলে ভাল জীৱন যাপনৰ নাভৰ আশাত আন অঞ্চললৈ যায়, আনহাতে শৰণাৰ্থীসকল প্ৰাকৃতিক দুৰ্যোগ বা অত্যাচাৰ আদিৰ ফলত নিজ অঞ্চল এৰি আন অঞ্চললৈ যাবলৈ বাধ্য হয়। প্ৰব্ৰজনকাৰীসকলক আন্তঃৰাষ্ট্ৰীয় আইন অনুসৰি সংস্কৃত ৰাষ্ট্ৰখনে আশ্ৰয় দিবলৈ বাধ্য নহয়, আনহাতে শৰণাৰ্থীসকলক সাধাৰণতে অন্য ৰাষ্ট্ৰই আশ্ৰয় প্ৰদান কৰে। দুই নম্বৰ, নিৰাপত্তা কি, পৰম্পৰাগত নিৰাপত্তাৰ ধাৰণাসমূহ আলোচনা কৰা। উত্তৰ, বৰ্তমান সময়ত নিৰাপত্তা এক অতি গুৰুত্বপূৰ্ণ বিষয়। অতি সাধাৰণ ভাষাত নিৰাপত্তা অৰ্থ হৈছে ভয় আৰু ভাবুকিৰ পৰা মুক্ত অৱস্থা। সমাজত শান্তি, সম্প্ৰীতি, প্ৰগতি আৰু সকলো ধৰণৰ উন্নয়নৰ বাবে সুৰক্ষা আৰু নিৰাপত্তাৰ অতি প্ৰয়োজন। নিৰাপত্তা বুলিলে এনে এক পৰিৱেশক বুজায় য'ত সাধাৰণ মানুহে সহস্ৰ বিদ্ৰোহী বা নিৰাপত্তা বাহিনীয়ে সন্ত্ৰাস সৃষ্টি নকৰা এক পৰিৱেশত শান্তিপূৰ্ণভাৱে জীয়াই থাকিব পাৰে। নিৰাপত্তাই মানৱীয় প্ৰমূল্যবোধক গুৰুত্ব আৰোপ কৰে, যাৰ জৰিয়তেহে ৰাষ্ট্ৰীয় নিৰাপত্তাৰ প্ৰকৃত অৰ্থত সুৰক্ষিত হয়। নিৰাপত্তাক প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হৈছে, পৰম্পৰাগত নিৰাপত্তা আৰু অপৰম্পৰাগত নিৰাপত্তা। পৰম্পৰাগত নিৰাপত্তাই ৰাষ্ট্ৰীয় সুৰক্ষাৰ কথা বুজায়, আনহাতে অপৰম্পৰাগত নিৰাপত্তাই মানৱ নিৰাপত্তা প্ৰতিনিধিত্ব কৰে। পৰম্পৰাগত নিৰাপত্তাৰ মূল ধাৰণাসমূহ তলত আলোচনা কৰা হ'ল। সামৰিক ভীতিগ্ৰস্ততা, পৰম্পৰাগত নিৰাপত্তাৰ এটা গুৰুত্বপূৰ্ণ দিশ হৈছে সামৰিক ভীতিগ্ৰস্ততা। নিৰাপত্তাৰ দিশত আটাইতকৈ ডাঙৰ ভাবুকি আহে সামৰিক দিশৰ পৰা। এখন ৰাষ্ট্ৰই আন এখন ৰাষ্ট্ৰৰ বিৰুদ্ধে সামৰিক কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিলে দ্বিতীয় ৰাষ্ট্ৰখনক সাৰ্বভৌমত্ব, স্বাধীনতা আৰু ভৌগোলিক অখণ্ডতা তথা জনগণৰ জীৱন বিপদাপন্ন হয়। যুদ্ধৰ ভয়, যুদ্ধৰ ভাবুকিৰ প্ৰত্যুত্তৰ দিবলৈ চৰকাৰৰ সন্মুখত তিনিটা বিকল্প থাকে, যেনে আত্মসমৰ্পণ কৰা, যুদ্ধত অতিমাত্ৰা খৰচ হোৱা বুলি ঘোষণা কৰি প্ৰতিপক্ষক আক্ৰমণৰ পৰা বিৰত ৰখা, আৰু যুদ্ধ হ'লে নিজকে প্ৰতিৰক্ষা প্ৰদান কৰি আক্ৰমণকাৰীক উভতাই পঠিওৱা নাইবা সম্পূৰ্ণৰূপে পৰাস্ত কৰা। সাধাৰণতে এখন ৰাষ্ট্ৰই আত্মসমৰ্পণৰ নীতিৰ পৰিৱৰ্তে যুদ্ধ নিবাৰক নীতি আৰু প্ৰতিৰক্ষা নীতি গ্ৰহণ কৰা দেখা যায়। তিনি নম্বৰ পইণ্টটো হৈছে ক্ষমতাৰ ভাৰসাম্য। ৰাষ্ট্ৰীয় সুৰক্ষাৰ তৃতীয় গুৰুত্বপূৰ্ণ দিশটো হৈছে বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ মাজত সুসম্পৰ্ক প্ৰতিষ্ঠাৰ দ্বাৰা ক্ষমতাৰ ভাৰসাম্য ৰক্ষা কৰা, যাৰ দ্বাৰা যুদ্ধৰ সন্ত্ৰাস নিয়ন্ত্ৰিত হোৱাৰ লগতে ৰাষ্ট্ৰৰ মাজত সহযোগিতাৰ বৃদ্ধি হয়। চাৰি নম্বৰ পইণ্টটো হৈছে মিত্ৰজোঁট গঠন। মিত্ৰজোঁট গঠনৰ জৰিয়তে ৰাষ্ট্ৰসমূহৰ মাজত মৰ্চা গঠন কৰি বৃহৎ শক্তি আক্ৰমণৰ পৰা প্ৰতিৰক্ষা প্ৰদান কৰিব পাৰি। মিত্ৰজোঁট গঠন ৰাষ্ট্ৰৰ সুৰক্ষা আৰু স্বাৰ্থৰ লগত জড়িত। এই স্বাৰ্থৰ পৰিৱৰ্তন হ'লে মিত্ৰজোঁটৰো পৰিৱৰ্তন হোৱা দেখা যায়। তথাপি পৰম্পৰাগত নিৰাপত্তা শক্তিশালী কৰাৰ ক্ষেত্ৰত মিত্ৰজোঁটৰ ভূমিকা গুৰুত্বপূৰ্ণ। পৰম্পৰাগত নিৰাপত্তাৰ প্ৰধান দিশসমূহ তলত আলোচনা কৰা হ'ল। বৰ্তমান আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত কোনো বিশেষ শক্তিয়ে নিয়ন্ত্ৰণ কৰি থকা নাই যদিও ৰাষ্ট্ৰসংঘই ইয়াৰ কাৰ্যসূচীয়ে আন্তৰ্জাতিক সমস্যা সমাধানত বিশেষ ভূমিকা পালন কৰাৰ উপৰিও
প্ৰতিখন ৰাষ্ট্ৰই নিজৰ সুৰক্ষা ব্যৱস্থা নিজে শক্তিশালী কৰি বিশ্বত ইয়াৰ স্থিতি প্ৰতিষ্ঠা কৰে। এবাৰ আহিছোঁ তোমালোকৰ 3 নম্বৰ কুৱেশ্যনটোলৈ। নিৰাপত্তা ৰক্ষাৰ ক্ষেত্ৰত সহযোগিতা আৰু নিৰস্ত্ৰীকৰণৰ ৰাজনীতি আলোচনা কৰা। উত্তৰ, ৰাষ্ট্ৰসমূহৰ পৰম্পৰাগত নিৰাপত্তা নিশ্চিত কৰাৰ বাবে বিশ্বৰ দেশসমূহৰ মাজত সহযোগিতা স্থাপন কৰাটো এক গুৰুত্বপূৰ্ণ কৌশল হিচাপে বিবেচনা কৰা হয়। সহযোগিতাই উত্তেজনা আৰু সংঘাত লাঘৱ কৰাৰ উপৰিও যুদ্ধ আৰু যুদ্ধৰ অস্ত্ৰ নিয়ন্ত্ৰণত সহায় কৰে। সেয়েহে বিশ্বজুৰি সকলোৱে গ্ৰহণযোগ্য মতামতহীন যুদ্ধত অৱতীৰ্ণ হোৱাৰ পূৰ্বে প্ৰকৃত যুক্তিযুক্ততা নিৰীক্ষণ কৰি সুৰক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰা আৰু গণহত্যাৰ পৰা নিৰ্দিষ্ট দূৰত অৱস্থান কৰা। এই ক্ষেত্ৰত সহযোগিতা আৰু নিৰস্ত্ৰীকৰণৰ ব্যৱস্থাই যথেষ্ট সহায় কৰা পৰিলক্ষিত হয়। এনে কিছুমান ব্যৱস্থা হৈছে 1. নিৰস্ত্ৰীকৰণ। নিৰস্ত্ৰীকৰণৰ প্ৰকৃত অৰ্থ হৈছে ৰাষ্ট্ৰসমূহে এটা নিৰ্দিষ্ট সীমাৰ ভিতৰত অস্ত্ৰৰ নিয়ন্ত্ৰণ কৰা। উদাহৰণস্বৰূপে 1972 চনৰ জৈৱিক অস্ত্ৰ অভিৱৰ্তন আৰু 1992 চনৰ ৰাসায়নিক অস্ত্ৰ অভিৱৰ্তন ইত্যাদিয়ে অস্ত্ৰ প্ৰস্তুত বা সংৰক্ষণ নিষিদ্ধ কৰিছিল। অস্ত্ৰ নিয়ন্ত্ৰণ। সহযোগিতা বৃদ্ধিৰ আন এটা কৌশল হৈছে অস্ত্ৰ নিয়ন্ত্ৰণ ব্যৱস্থা। এই সম্পৰ্কে অস্ত্ৰ প্ৰতিৰোধ চুক্তি স্বাক্ষৰিত হৈছে, যাৰ জৰিয়তে মানৱ সমাজত ধ্বংসকাৰী অস্ত্ৰসমূহ সীমিত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। উদাহৰণস্বৰূপে 1968 চনৰ পাৰমাণৱিক নিসম্প্ৰসাৰণ চুক্তি বা কৌশলগত অস্ত্ৰ হ্ৰাসকৰণ চুক্তি আদি প্ৰধান, যিয়ে অস্ত্ৰসমূহক সম্পূৰ্ণৰূপে বন্ধ কৰাৰ পৰিৱৰ্তে সীমিতকৰণৰ ওপৰত গুৰুত্ব আৰোপ কৰে। বিশ্বাসৰ প্ৰতিষ্ঠা। তোমালোকৰ এতিয়া 3 নম্বৰ পইণ্ট, পৰম্পৰাগত নিৰাপত্তাই বিশ্বাস প্ৰতিষ্ঠাৰ পদ্ধতিক হত্যা হিংসা এৰাই চলাৰ এক উপায় হিচাপে গণ্য কৰে। এই পদ্ধতিৰ জৰিয়তে ৰাষ্ট্ৰসমূহে তেওঁলোকৰ প্ৰতিদ্বন্দ্বী ৰাষ্ট্ৰৰ সৈতে আদৰ্শ আৰু অন্যান্য তথ্যৰ আদান প্ৰদান কৰে আৰু ভুল বুজাবুজিৰ বাবে যাতে যুদ্ধ সংঘটিত নহয় তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰে। ওপৰত উল্লেখ কৰা বিভিন্ন কৌশলৰ জৰিয়তে ৰাষ্ট্ৰসমূহৰ মাজত পাৰস্পৰিক সহযোগিতা বৃদ্ধি কৰি যুদ্ধৰ বিভীষিকাৰ পৰা দেশবাসীক সুৰক্ষিত কৰাৰ চেষ্টা কৰা হৈছে। এবাৰ আহিছোঁ তোমালোকৰ 4 নম্বৰ কুৱেশ্যনটোলৈ। ভাৰতৰ নিৰাপত্তা কৌশলসমূহ আলোচনা কৰা। উত্তৰ, ভাৰতবৰ্ষই পৰম্পৰাগত আৰু অপৰম্পৰাগত নিৰাপত্তাক সমানে গুৰুত্ব প্ৰদান কৰিছে। স্বাধীনতাৰ পৰৱৰ্তী সময়ত ভাৰতবৰ্ষই নিজস্বভাৱে নিৰাপত্তা নীতি প্ৰদৰ্শন কৰিছে। তেতিয়াৰ পৰা এতিয়ালৈকে ভাৰত চৰকাৰে এই নিৰাপত্তা নীতিসমূহ অনুসৰণ কৰি আহিছে। এই ক্ষেত্ৰত ভাৰতবৰ্ষই প্ৰধানকৈ তলত দিয়া 4 প্ৰকাৰৰ কৌশল অৱলম্বন কৰা দেখা যায়। 1. সামৰিক দক্ষতা বৃদ্ধি। প্ৰথম পৰ্যায়ত ভাৰতবৰ্ষই নিৰাপত্তা সুৰক্ষিত কৰাৰ বাবে সামৰিক দক্ষতা বৃদ্ধিৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল। ভাৰতে ইয়াৰ চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তানৰ লগত ক্ৰমে 1947, 1965, 1971 আৰু 1999 চনত 4 বাৰকৈ সংঘৰ্ষত লিপ্ত হৈছিল। তাৰোপৰি আন এখন প্ৰতিবেশী ৰাষ্ট্ৰ চীনৰ সৈতে 1962 চনত ভাৰতৰ যুদ্ধ হৈছিল। এই দুই দেশৰ লগত এতিয়াও কিছু উত্তেজনা অব্যাহত আছে। এই সমস্যাবোৰ নিৰ্মূল কৰাৰ বাবে ভাৰতে পাৰমাণৱিক পৰীক্ষা আদিও সম্পাদন কৰি সামৰিক দক্ষতা বৃদ্ধিৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। 2 নম্বৰ পইণ্টটো হৈছে আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠান শক্তিশালী কৰা। প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ মাজেৰে নিৰস্ত্ৰীকৰণ আৰু বৈষম্য দূৰ কৰি শান্তি প্ৰতিষ্ঠাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল। ইয়াৰ উপৰিও পাৰমাণৱিক নিসম্প্ৰসাৰণ চুক্তি বৈষম্যমূলক হোৱাৰ বাবে ভাৰতে স্বাক্ষৰ কৰাৰ পৰা বিৰত আছিল আৰু গোলকীয় উত্তাপ নিয়ন্ত্ৰণৰ বাবে কিয়ট প্ৰটকলত স্বাক্ষৰ কৰিছিল। 3 নম্বৰ পইণ্টটো হৈছে আভ্যন্তৰীণ নিৰাপত্তা ব্যৱস্থা। ভাৰতবৰ্ষৰ নিৰাপত্তাৰ কৌশলৰ তৃতীয় উপাদানটো হৈছে আভ্যন্তৰীণ নিৰাপত্তা ব্যৱস্থাৰ শক্তিশালী কৰা। সেই ভাৰতবৰ্ষই সামৰিক আৰু ৰাজনৈতিক দুয়োটা দিশৰ ওপৰত সম গুৰুত্ব প্ৰদান কৰিছে। স্বাধীনতাৰ পিছৰে পৰা উত্তৰ পূবৰ বিভিন্ন সশস্ত্ৰ বা
নৃগোষ্ঠীয় সংঘাত দমনৰ বাবে ভাৰতে গণতান্ত্ৰিক পদ্ধতি অনুসৰণ কৰি আহিছে। আলাপ আলোচনাৰ মাজেৰে শান্তিপূৰ্ণ সমস্যা সমাধানৰ প্ৰতি ভাৰত সদায় আগ্ৰহী। অৰ্থনৈতিক মানৱ বিকাশ। ভাৰতবৰ্ষই স্বাধীনতাৰ পিছৰে পৰা অৰ্থনৈতিক বিকাশৰ বাবে, দৰিদ্ৰতা দূৰীকৰণৰ বাবে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে। ইয়াৰ ভিতৰত অন্যতম হ'ল গ্ৰাম্য স্বাস্থ্য অভিযান, মধ্যাহ্ন ভোজন আঁচনি, মহাত্মা গান্ধীৰ ৰাষ্ট্ৰীয় নিয়োগ নিশ্চিতকৰণ আঁচনি ইত্যাদি। উল্লেখযোগ্য, এই কাৰ্যসূচীসমূহৰ জৰিয়তে ভাৰতবৰ্ষই নাগৰিকসকলৰ অৰ্থনৈতিক নিৰাপত্তাৰ প্ৰদান কৰি মানৱ বিকাশৰ কাৰ্যসূচী হাতত লৈছে। অপৰম্পৰাগত নিৰাপত্তা বুলিলে কি বুজা? জন নিৰাপত্তা বা বিশ্ব নিৰাপত্তা ধাৰণা সম্পৰ্কে চমুকৈ লিখা। এইটো তোমালোকৰ 5 নম্বৰ কুৱেশ্যন, এইটো 2014 চনত আহিছে। উত্তৰ, ৰাষ্ট্ৰৰ নিৰাপত্তা জাতীয় নিৰাপত্তাকে সামৰিক নিৰাপত্তাৰ বিপৰীতে জনসাধাৰণৰ দৈনন্দিন জীৱনৰ অস্তিত্বৰ লগত জড়িত দিশবোৰক অপৰম্পৰাগত নিৰাপত্তা নামেৰে জনা যায়। এই নিৰাপত্তাৰ ৰাষ্ট্ৰৰ পৰিৱৰ্তে সাধাৰণ লোকৰ বা বিভিন্ন সামাজিক গোটৰ নিৰাপত্তাক প্ৰাধান্য দিয়ে। বৰ্তমান সময়ত এই নিৰাপত্তাক জননিৰাপত্তা বা বিশ্ব নিৰাপত্তা নামেৰে জনা যায়। জননিৰাপত্তা বা মানৱ নিৰাপত্তাৰ ধাৰণা বিকাশত আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে ৰাষ্ট্ৰসংঘৰ উন্নয়ন আঁচনিয়ে। এই আঁচনিয়ে 1994 চনৰ জননিৰাপত্তাৰ বিষয়ে প্ৰতিবেদন প্ৰকাশ কৰিছিল। এই আঁচনিয়ে জননিৰাপত্তাৰ 3টা দিশৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিল। মানৱীয় মৰ্যাদা সুৰক্ষা, ভয় বা হাৰ্ষৰ পৰা মুক্তি, অভাৱৰ পৰা মুক্তি। বিশ্ব নিৰাপত্তাৰ ধাৰণায়ো মানুহৰ নিৰাপত্তা ভংগ কৰে। বিশ্বব্যাপী থকা প্ৰত্যাহ্বানসমূহ মোকাবিলা কৰিবৰ বাবে বিশ্বব্যাপী প্ৰস্তুতি আৰু উদ্যোগৰ প্ৰয়োজন। সেয়ে এনে নিৰাপত্তাসমূহক বিশ্ব নিৰাপত্তা বুলি কোৱা হয়। পৃথিৱীজুৰি শংকাৰ সৃষ্টি কৰা প্ৰত্যাহ্বানসমূহৰ ভিতৰত কেতবোৰ অন্যতম হ'ল গোলকীয় উষ্ণতা, মহামাৰী, সন্ত্ৰাসবাদ, বিশ্ব দৰিদ্ৰতা ইত্যাদি। এই সমস্যাসমূহে পৃথিৱীবাসীৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে। সেয়ে এই সমস্যাসমূহ সমাধানৰ বাবে আন্তৰ্জাতিক সহযোগিতা আৰু সমন্বয়ৰ প্ৰয়োজন। স্বাস্থ্য মহামাৰীসমূহে কি ধৰণে বিশ্বৰ নিৰাপত্তাৰ প্ৰতি নতুন ভাবুকি আনিছে আলোচনা কৰা। উত্তৰ, স্বাস্থ্যই হৈছে পৰম সম্পদ। সেয়েহে স্বাস্থ্য মহামাৰীক বিশ্ব নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা এক উৎস হিচাপে গণ্য কৰা হয়। এনে কিছুমান মহামাৰী আছে যিবোৰ অতি সহজে এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ বা এখন ঠাইৰ পৰা অন্য এখন ঠাইলৈ বা কেতিয়াবা দেশৰ পৰিসীমা পাৰ হৈ ততালিকে অন্য দেশত বিয়পি পৰা দেখা যায়। এনে ৰোগসমূহৰ কোনো ধৰণৰ সঠিক ঔষধ বা নিৰাময় ব্যৱস্থা পোৱা নাযায়, ফলত বহু লোকেই ইয়াৰ কবলত মৃত্যুমুখত পৰিব লগা হয়। গতিকে এনে মহামাৰীসমূহক বিশ্ব নিৰাপত্তাৰ এক ভাবুকি বুলি গণ্য কৰা হয়। 7 নম্বৰ কুৱেশ্যনটো হৈছে গোলকীয় নিৰাপত্তাৰ ধাৰণা ওপৰত চমুকৈ লিখা। এইটো 2023 চনত আহিছে। উত্তৰ, সাম্প্ৰতিক সময়ত বিশ্ব নিৰাপত্তা বা গোলকীয় নিৰাপত্তা এটা গুৰুত্বপূৰ্ণ বিষয়। গোলকীয় নিৰাপত্তাই এই বিশ্বৰ জল স্থল তথা বায়ুমণ্ডলক বসবাস কৰা জীৱ প্ৰকৃতি আদিৰ সুৰক্ষাক বুজায়। সম্প্ৰতি যি ভয়াৱহ সময়ৰ মাজেৰে বিশ্বই গতি কৰি আছে, ইয়াৰ পৰা বিশ্বক সুৰক্ষা কৰা বিষয়টো অতি গুৰুত্বপূৰ্ণ। বিশ্বায়ন, বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ উন্নয়ন আদিৰ ফলত উৎপাদন বৃদ্ধিৰ বিপৰীতে ভয়াৱহ প্ৰদূষণেই ৰাষ্ট্ৰসমূহৰ মাজত অস্ত্ৰ উৎপাদনৰ প্ৰতিযোগিতা, বিশ্বৰ দৰিদ্ৰতা, মহামাৰী আদি সমস্যাসমূহবোৰে সম্প্ৰতি গোলকীয় নিৰাপত্তাৰ বিষয়টোক অধিক চিন্তনীয় কৰি তুলিছে, যাৰ ফলস্বৰূপে আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহকে ধৰি ৰাষ্ট্ৰসমূহেও বৰ্তমান এই বিষয়টোত যথেষ্ট গুৰুত্ব আৰোপ কৰিছে। 8 নম্বৰ কুৱেশ্যনটো হৈছে বিশ্বৰ দৰিদ্ৰতাৰ বিষয়ে চমুকৈ লিখা। এইটো 2022 চনত আহিছে, 2018 আহিছে আৰু 2015 আহিছে। কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট চাবাই পৰীক্ষাৰ কাৰণে। বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ জনসাধাৰণে যেতিয়া কৰ্মসংস্থাপনৰ সুবিধা নাথাকে বা আয় কৰাৰ উপাৰ্জন নাথাকে, তেতিয়া জনসাধাৰণৰ মাজত আহে দৰিদ্ৰতা। এই দৰিদ্ৰতাৰ ফলত মানুহে দুবেলা দুমুঠি খাবলৈ নাপায়।
উপযুক্ত শিক্ষা আৰু চিকিৎসাৰ পৰা বঞ্চিত হ'ব লগা হয়। ফলত এই বিশ্ব দৰিদ্ৰতাই মানুহক নিৰাপত্তাহীনতাত ভোগায়। গতিকে বিশ্ব দৰিদ্ৰতা সৃষ্টিত বিশ্বৰ বিভিন্ন দেশৰ দ্ৰুতগতিত বৃদ্ধি পোৱা জনসংখ্যাই সহায় কৰিছে। এইবাৰ আহিছোঁ তোমালোকৰ ন নম্বৰ কুৱেশ্যনটো। কিয়ৎ চুক্তি কোন চনত স্বাক্ষৰিত হৈছিল? এই চুক্তিৰ পৰিৱেশৰ কোনটো সমস্যাৰ লগত জড়িত হৈ আছে? এইটো 2019 আহিছে। উত্তৰ, কিয়ৎ চুক্তি 1997 চনৰ 11 ডিচেম্বৰত স্বাক্ষৰিত হৈছিল। এই চুক্তি পৰিৱেশৰ জলবায়ু পৰিৱৰ্তন সমস্যাৰ সৈতে জড়িত। 10 নম্বৰ কুৱেশ্যনটো হৈছে তোমালোকৰ প্ৰব্ৰজন আৰু মানৱ নিৰাপত্তাৰ মাজৰ সম্পৰ্ক আলোচনা কৰা। উত্তৰ, প্ৰব্ৰজন আৰু মানৱ নিৰাপত্তাৰ মাজৰ সম্পৰ্ক তলত আলোচনা কৰা হ'ল। 1. বৰ্তমান বিশ্বত মানৱ প্ৰব্ৰজন নিৰাপত্তাৰ সৈতে জড়িত এক বিষয় হৈ পৰিছে, কিয়নো প্ৰব্ৰজনকাৰীসকলো সাধাৰণতে মানুহ, গতিকে তেওঁলোকৰো নিৰাপত্তাৰ প্ৰয়োজন। 2. দৰিদ্ৰতা, কৰ্মসংস্থাপন আদিৰ বাবে এখন ৰাষ্ট্ৰৰ লোকে আন এখন ৰাষ্ট্ৰলৈ প্ৰব্ৰজন কৰে, কিন্তু সেই ৰাষ্ট্ৰখনে তেওঁলোকক সহায় কৰিবলৈ অসম্মত হয়, ফলত তেওঁলোকৰ নিৰাপত্তাৰ বিঘিন্ন হয়। 3. পইণ্টটো হৈছে যুদ্ধ, অত্যাচাৰ, প্ৰাকৃতিক দুৰ্যোগ আদি মানৱীয় নিৰাপত্তাৰ প্ৰতি থকা ভাবুকিৰ বাবে সাধাৰণতে মানুহে আন এখন ৰাষ্ট্ৰলৈ প্ৰব্ৰজন কৰে। প্ৰব্ৰজনকাৰীসকলে অপৰম্পৰাগত নিৰাপত্তাসমূহৰ ভাবুকিৰ বিভিন্ন সময়ত কৰিব লগা হয়। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ 11 নম্বৰ কুৱেশ্যনটোলৈ। মানৱ নিৰাপত্তা আৰু স্বাস্থ্যৰ মাজৰ সম্পৰ্ক আলোচনা কৰা। এইটো তোমালোকৰ 2017 চনত আহিছে। উত্তৰ, বৰ্তমান সময়ছোৱাত মানৱ নিৰাপত্তা এটা গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে, কিয়নো মানুহৰ নিৰাপত্তা কিছুমান পৰম্পৰাগত ভাবুকিৰ উপৰিও অপৰম্পৰাগত দিশসমূহেও মানুহৰ স্বাস্থ্যৰ ভাবুকিৰ সৃষ্টি কৰিছে। বিভিন্ন অপৰম্পৰাগত ভাবুকি যেনে পক্ষী জ্বৰ, চুৱাইন ফ্লু আদি মানুহৰ স্বাস্থ্য বৰ বেয়াকৈ ক্ষতিগ্ৰস্ত কৰিছে। আনকি বহুতো মানুহ মৃত্যুমুখত পৰিছে। উদাহৰণস্বৰূপে 2003 চনত বিশ্বত প্ৰায় 4 কোটি লোক মহামাৰীত আক্ৰান্ত হৈছিল। অৰ্থাৎ এই মানুহখিনিৰ স্বাস্থ্যৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছিল। সেয়েহে স্বাস্থ্য নিৰাপত্তা সুনিশ্চিত হ'লেহে মানৱ নিৰাপত্তা ৰক্ষা কৰাটো সম্ভৱ হ'ব। 12 নম্বৰ কুৱেশ্যনটো হৈছে তোমালোকৰ ৰাষ্ট্ৰসংঘৰ কোনটো সংস্থাই পাৰমাণৱিক প্ৰযুক্তিবিদ্যাৰ নিৰাপদ আৰু শান্তিপূৰ্ণ ব্যৱহাৰৰ দিশটো চোৱা চিতা কৰে? এইটো তোমালোকৰ 2018 চনত আহিছে। উত্তৰটো হ'ব আন্তৰ্জাতিক আণৱিক ইন্ধন এজেঞ্চি। ছাত্ৰ ছাত্ৰীসকল, এইখিনিতে এটা কথা জনাওঁ যে তোমালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পোৱা তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। লগতে নিজৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিবা যাতে তেওঁলোকো উপকৃত হয়। লাইক কৰিবা, কমেণ্ট কৰিবা। তোমালোকৰ লাইক আৰু কমেণ্টে মোক মটিভেশ্যন দিয়ে আৰু নতুন নতুন ভিডিঅ'বোৰ বনাই যাবলৈ। কিবা অসুবিধা থাকিলেই কমেণ্টৰ যোগে মোৰ লগত যোগাযোগ হ'ব পাৰিবা। এইবাৰ আহোঁ 13 নম্বৰ কুৱেশ্যনটোলৈ। মানৱ নিৰাপত্তাৰ যিকোনো এটা ভাবুকিৰ নাম লিখা। এইটো 2018 চনত আহিছে। উত্তৰটো হ'ব বিশ্ব দৰিদ্ৰতা। 14 নম্বৰ কুৱেশ্যনটো হৈছে বিশ্বজনীন ভাবুকিৰ এটা উদাহৰণ দিয়া। এইটো 2014 চনত আহিছে। উত্তৰটো হ'ব সন্ত্ৰাসবাদ। 15 নম্বৰ কুৱেশ্যনটো হৈছে নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা নতুন উৎসসমূহৰ বিষয়ে লিখা। উত্তৰ, নিৰাপত্তাৰ পৰিসীমা কোনো এখন দেশৰ মাজতে সীমাবদ্ধ হৈ ৰোৱা নাই, ই এক বিশ্বজোৰা ৰূপ গ্ৰহণ কৰিছে। বিশেষকৈ সন্ত্ৰাসবাদ, মহামাৰী, প্ৰব্ৰজন, বিশ্বদৰিদ্ৰতা ইত্যাদি সমস্যাসমূহৰ ক্ষেত্ৰত পৃথিৱীব্যাপী সমাধানৰ প্ৰচেষ্টা হাতত লোৱাৰ প্ৰয়োজনীয়তা উপলব্ধি হয়। নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা এনে কিছুমান নতুন উৎসৰ বিষয়ে তলত আলোচনা কৰা হ'ল। 1. সন্ত্ৰাসবাদ। নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা এটা অন্যতম প্ৰধান উৎস হৈছে আন্তৰ্জাতিক সন্ত্ৰাসবাদ। চমু কথাত, সন্ত্ৰাসবাদ হ'ল নিবিচাৰেভাৱে সাধাৰণ মানুহৰ ওপৰত জাপি দিয়া এক ধৰণৰ ৰাজনৈতিক হিংসা, যি অনবৰতে মানুহক ভীতিগ্ৰস্ত কৰি ৰাখে। পৃথিৱীৰ কোনো অঞ্চলেই আচলতে সন্ত্ৰাসৰ পৰা মুক্ত নহয়। এই গোটসমূহে জনসমাৱেশৰ ঠাই যেনে বজাৰ, চিনেমা হল, আদালত, ৰেল, বাছ আস্থান আদিক আক্ৰমণৰ লক্ষ্য হিচাপে বাছি লয়। বিশ্ব দৰিদ্ৰতা 2 নম্বৰ পইণ্টটো হৈছে সাধাৰণতে মানুহৰ দৈনন্দিন জীৱনৰ নিৰাপত্তাৰ আটাইতকৈ বেছি বিঘিন্ন কৰা কাৰণটোৱেই হৈছে দৰিদ্ৰতা। দৰিদ্ৰতা হ'ল এনে এক অৱস্থা য'ত মানুহৰ জীৱিকা বা উপাৰ্জনৰ সুবিধা নাই।
ফলত মানুহে জীৱনৰ মৌলিক প্ৰয়োজনসমূহ পূৰণত ব্যৰ্থ হয়। এনে পৰিস্থিতিয়ে সমাজৰ বৈষম্য সৃষ্টি কৰাও দেখা যায় আৰু প্ৰয়োজন অনুসৰি ন্যূনতম সা সুবিধাৰ পৰা বঞ্চিত হৈ মানুহৰ অকাল মৃত্যু হোৱা দেখা যায়। প্ৰৱজন নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা উৎসসমূহৰ ভিতৰত আন এটি নতুন উৎস হৈছে প্ৰৱজন। দৰিদ্ৰতাৰ ৰাজনৈতিক ভাৰাশাস্তি বা অন্যান্য আৰ্থসামাজিক কাৰণত মানুহ এখন ঠাইৰ পৰা আন এখন ঠাইলৈ গতি কৰে। সাধাৰণতে দুখীয়া বা অউন্নত ঠাইৰ পৰা মানুহ তুলনামূলকভাৱে উন্নত জীৱন জীৱিকাৰ পৰ্যাপ্ত সুবিধা থকা ঠাইলৈ মানুহ যাবলৈ বাধ্য হয়। কেতিয়াবা যুদ্ধ বা কোনো সংঘাতৰ ফলতো হাৰাশাস্তিৰ সন্মুখীন হৈ মানুহ এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ বাধ্য হয়। আন্তৰ্জাতিক নীতি অনুসৰি প্ৰব্ৰজনকাৰী আৰু শৰণাৰ্থীৰ মাজত যথেষ্ট পাৰ্থক্য আছে। প্ৰব্ৰজনকাৰীসকলে সাধাৰণতে স্বইচ্ছাৰে উন্নত জীৱনৰ সন্ধানত এখন দেশ এৰি আন এখন দেশলৈ বা নিজৰ দেশৰ ভিতৰতে এঠাইৰ পৰা আন এঠাইলৈ যায়। কিন্তু পৃথিৱীৰ কোনো দেশেই এনে প্ৰব্ৰজনকাৰীসকলক আশ্ৰয় প্ৰদান কৰিবলৈ বাধ্য নহয়। আনহাতে শৰণাৰ্থীসকল হ'ল যুদ্ধ, সন্ত্ৰাস, প্ৰাকৃতিক দুৰ্যোগ, মানসিক ভাৰাক্ৰান্ত বলি হৈ অন্য দেশলৈ পলাই যোৱা লোক, যাক সাধাৰণতে অন্য দেশে আশ্ৰয় প্ৰদান কৰে। এনেদৰে জীৱন জীৱিকাৰ সন্ধানত কৰা প্ৰব্ৰজনক বৰ্তমান বিশ্ব নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা এক নতুন উৎস হিচাপে পৰিগণিত হৈছে। মহামাৰী 4 নম্বৰ পইণ্ট, স্বাস্থ্যই হৈছে পৰম সম্পদ। সেয়েহে স্বাস্থ্য মহামাৰীক বিশ্ব নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা এক উৎস হিচাপে গণ্য কৰা হৈছে। এনে কিছুমান মহামাৰী আছে যিবোৰ অতি সহজে এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ বা এখন ঠাইৰ পৰা অন্য এখন ঠাইলৈ বা কেতিয়াবা দেশৰ পৰিসীমা পাৰ হৈ ততালিকে অন্য দেশত বিয়পি পৰা দেখা যায়। এনে ৰোগসমূহৰ কোনো ধৰণৰ সঠিক ঔষধ বা নিৰাময় ব্যৱস্থা পোৱা নাযায়, ফলত বহু লোক ইয়াৰ কবলত মৃত্যুমুখত পৰিব লগা হয়। গতিকে এনে মহামাৰীসমূহক বিশ্ব নিৰাপত্তাৰ এক ভাবুকি বুলি গণ্য কৰা হয়। ওপৰত উল্লেখ কৰাবোৰেই হৈছে আৰ্থসামাজিক দিশত ব্যাপক নেতিবাচক প্ৰভাৱ পেলোৱা বিশ্ব নিৰাপত্তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা কেতবোৰ গুৰুত্বপূৰ্ণ নতুন উৎস। ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল এই চেপ্টাৰৰ কুৱেশ্যন এনচাৰ। তোমালোকে যদি চাই ভাল পাইছা ভিডিঅ'টো, লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।